নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকলৈ এটা ইউনিক ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই মেগীখিনি মই আজি আপোনালোকক কণী দি বনাই ধুনীয়াকৈ দেখাম। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলো একদম সম্পূৰ্ণকৈ চাব, তেতিয়াহে গম পাব মই ৰেচিপিটো কেনেকৈ বনালোঁ। আহক এতিয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ। তাৰপিছত মই এনেকৈ পেন বহাই দিছোঁ আৰু মই ইয়াত এতিয়া তেল ব্যৱহাৰ কৰিম। মই ইয়াত ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। তেল মোৰ গৰম হৈ গৈছে। মই এতিয়া ইয়াত পিঁয়াজ দিম। এফালে মই গোটেই চব্জিখিনি লৈ লৈছোঁ। পিঁয়াজ, এফালে গাজৰ আৰু এফালে সৰু সৰুকৈ মই বিলাহী কাটি লৈছোঁ আৰু এফালে কেপচিকাম কাটি লৈছোঁ। এতিয়া মই ইয়াত পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি মই বেছি ৰঙচুৱাকৈ নাভাজোঁ। এতিয়া মোৰ এই পিঁয়াজখিনি এনেকৈ অকণমান ৰঙচুৱা হৈ গৈছে। মই এতিয়া ইয়াত গাজৰখিনি দি দিম। গাজৰখিনি দি মই অকণমান সময় ভালদৰে লৰাই ল'ম। চব্জি মই বেছি নিসিজাওঁ, এইখিনি এনেও পানীত সিজিব। যিহেতু মই মেগী বনাই আছোঁ, মেগীত পানীটো ব্যৱহাৰ কৰিমেই। আৰু মই ইয়াত কেপচিকামখিনি দি দিছোঁ। এইখিনি অকণমান সিজিবৰ কাৰণে মই অকণমান সময় ঢাকনাখন লগাই দিছোঁ, যাতে অকণমান সোনকালে বস্তুখিনি সিজি যায়। এতিয়া মই এইখিনি অকণমান সময় লৰাই ইয়াত মই এতিয়া কেঁচা জলকীয়া ব্যৱহাৰ কৰিম। কেঁচা জলকীয়া মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। মই এইখিনি এতিয়া ইয়াত দি দিম। আৰু মই এইফালে এতিয়া বিলাহীখিনি দি দিছোঁ। বিলাহীখিনি দি মই ইয়াত এতিয়া সোৱাদ অনুযায়ী নিমখ ব্যৱহাৰ কৰিম। এতিয়া মই ইয়াত আধা চামুচ কাশ্মীৰী জলকীয়া গুড়ি দি আছোঁ, অকণমান কালাৰৰ কাৰণে। অকণমান মই জলকীয়া গুড়ি দি আছোঁ। আৰু অকণমান মই হালধি গুড়ি দিছোঁ। এতিয়া মই এইখিনি অকণমান সময় ভালদৰে লৰাই দিম। অকণমান মই ধনিয়া গুড়ি দি আছোঁ, আধা চামুচ। এতিয়া এইখিনি মই ভালদৰে লৰাই এতিয়া মই ইয়াত পানী ঢালি দিম। এতিয়া মই এই বস্তুখিনি ভালদৰে সিজিবৰ কাৰণে অকণমান পানী দিছোঁ। দি মই এইখিনি অকণমান সময় ঢাকি দিম, যাতে ধুনীয়াকৈ বস্তুখিনি সিজি যায়। এতিয়া মই এনেকৈ সৰু এখন কাঁহী লৈ লৈছোঁ। কাঁহীখিনিত মই এনেকৈ অকণমান বাটাৰ সানি লৈছোঁ। এতিয়া মই 3টা কণী লৈছোঁ। কণীকেইটা এনেকৈ ইয়াত এতিয়া বাতিত ভাঙি ল'ম। এতিয়া মই ইয়াত অকণমান নিমখ দিছোঁ, অকণমান গোলমৰিচৰ গুড়ি দি দিছোঁ আৰু অকণমান ধনিয়া পাত দি দিছোঁ। দি মই এইকেইটা এতিয়া ভালদৰে সানি ল'ম। ভালদৰে সানি মই এতিয়া এই থালখনত গোটেই কণীখিনি ইয়াত দি দিম। এতিয়া মোৰ এই চব্জিখিনি এনেকৈ হৈ গ'ল, সিজি গ'ল। মই ইয়াতে এতিয়া পানী দিম। মেগী মই যিহেতু 4টা লৈছোঁ, মই ইয়াত এনেকৈ 2 কাপ পানী দিছোঁ। সৰু মেগী মোৰ। দুই কাপ লৈছোঁ আৰু কণীৰ কাৰণে এক্সট্ৰাকৈ আধা কাপ। এতিয়া মই এই মেগীখিনি এনেকৈ মই ডাঙৰ ডাঙৰকৈ লৈছোঁ। সৰু সৰুকৈ দিলে সোনকালে সিজি যাব, কণী মোৰ সিজি নাযাব। সেইকাৰণে মই ডাঙৰ ডাঙৰকৈ এনেকৈ টুকুৰা দিছোঁ, যাতে কণী আৰু মেগী সমানে সিজে। এতিয়া মই ইয়াত এই মেগীৰ মছলাখিনি দি দিছোঁ। দি মই এইখিনি এতিয়া অকণমান লৰাই দিম। এতিয়া মই ইয়াত এনেকৈ এডাল ষ্টেণ্ড বহাই দিম।
তাৰ ওপৰত মই এই কণীৰ কাঁহীখন দি দিম আৰু এনেকৈ মই ঢাকনি দি ঢাকি দিম আৰু মোৰ এইফালে কণীও হৈ আহিব আৰু মোৰ মেগীখিনিও ধুনীয়াকৈ হৈ আহিব গেছৰ জুই মই বেছি কৰি দি থৈ দিছোঁ এয়া মোৰ কণীখিনি হৈ গৈছে চাওক কি ধুনীয়া এটা ফুলি আহিছে কণীখিনি দেখাটো ধুনীয়া হৈছে এতিয়া মই এইখিনি উলিয়াই ল'ম এতিয়া মোৰ এই মেগীখিনিও হৈ গৈছে কি ধুনীয়া এটা বঢ়িয়া কালাৰ হৈছে দেখাটো ধুনীয়া হৈছে এতিয়া মই এইখিনি কণীখিনি এতিয়া ইয়াত মই এৰি দিম কাটি এনেকৈ কৰি অকণমান ছুৰীখনেদি ছাইডকেইটা উঠাই দিম দি মই এইখিনি থাল এখনত উলিয়াই ল'ম এতিয়া মই এনেকৈ থালখনত উলিয়াই মই এনেকৈ পনীৰ নিচিনা সৰু সৰুকৈ কাটি ল'লোঁ পিচ কৰি ল'লোঁ এতিয়া মই এইখিনি দি দিম মেগীত আপোনালোকে এইখিনি ভাজিও দিব পাৰে কিন্তু মই ভাজি দিয়া নাই মই এনেকৈ দিছোঁ এতিয়া মোৰ এইখিনি হৈ গ'ল মই এইখিনি এতিয়া নমাই দিম এতিয়া মই এনেকৈ মেগীখিনি নমাই ল'লোঁ আৰু মই ইয়াত অকণমান ধনিয়া পাত দি দিছোঁ আপোনালোকে এনেকৈ মেগী ঘৰত বনাই খাব আৰু খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব আৰু লগতে এটা লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যিসকল ব্যক্তিয়ে মোৰ এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব মোৰ পৰা নতুন ৰেচিপিসমূহ আপোনালোকে পাই থাকক ধন্যবাদ